ব্রেকিং নিউজ। চৰাইদেউত উদ্ধার হয়েছে বিজেপি নেতার মৃতদেহ। নৈ পাৰত উদ্ধার হয়েছে বিজেপি নেতা কাৰ্তিক ওৰাঙৰ নিথর দেহ। আর তার পাছতেই চাঞ্চল্যৰ সৃষ্টি হওয়া দেখবলে পাওয়া গেছে। আর প্রশ্ন উত্থাপন হয়েছে যে কেন্দ্রত বিজেপি, রাজ্যত বিজেপি, আর সরকার থাকার পাছতো, নিজ সরকার থাকার পাছতো নিজ দলরে নেতা কর্মীক এনেদরে কোনে হত্যা করলে? কিয়নো পরিয়ালৰ লোকে সন্দেহ কৰিছে যে বিজেপি নেতাগৰাকীক পৰিকল্পিতভাৱে কোনো লোকে হত্যা কৰিছে। আর তার পাছতেই সমগ্র ঘটনা কেন্দ্র করে চাঞ্চল্যৰ সৃষ্টি হয়েছে চৰাইদেউত। আমি সবিস্তারে খবরটো লৈ অহাৰ চেষ্টা কৰিম। এটা ব্রেকিং নিউজ জনাইছো, ডাঙৰ খবর, চৰাইদেউত বিজেপি নেতাৰ মৃতদেহ উদ্ধাৰ হৈছে। বিজেপি নেতা কাৰ্তিক ওৰাঙক হত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়াল তথা স্থানীয় লোকে। নিজ চৰকাৰ থকাৰ পাছতো সুৰক্ষিত নহয় বিজেপিৰ নেতা কৰ্মী। এটা ডাঙৰ খবৰ জনাইছো। বিজেপি চৰাইদেউ জিলা চাহ মৰ্চা সম্পাদক কাৰ্তিক ওৰাঙৰ মৃতদেহ উদ্ধাৰ হৈছে। এটা ব্ৰেকিং নিউজ। সোমবাৰৰ নিশা 9 বজাৰ পৰা সন্ধানহীন হৈ আছিল কাৰ্তিক ওৰাং। আৰু কাৰ্তিক ওৰাঙৰ শৰীৰৰ বিভিন্ন অংগত আঘাতৰ চিন স্পষ্ট হৈছে। পৰিয়াল তথা বিজেপিৰ যুৱ মৰ্চাৰ অভিযোগ যে এয়া এক পৰিকল্পিত হত্যাকাণ্ড। আৰু প্ৰাক্তন বৰহাট মণ্ডলৰ চাহ জনগোষ্ঠী মৰ্চাৰ সভাপতি আছিল কাৰ্তিক ওৰাং। আৰু এইগৰাকী কাৰ্তিক ওৰাঙৰ বৰ্তমান মৃতদেহ উদ্ধাৰ হৈছে। লগতে টি ৱেলফেয়াৰ বৰ্ডৰ বাছনি সমিতিৰো সদস্য আছিল কাৰ্তিক ওৰাং। আৰু বিজেপি নেতা কাৰ্তিক ওৰাঙৰ মৃতদেহ উদ্ধাৰক লৈ এতিয়া সমগ্ৰ অঞ্চলতেই চাঞ্চল্যৰ সৃষ্টি হৈছে। মঙলবাৰে বালিজান নৈত উদ্ধাৰ হয় কাৰ্তিক ওৰাঙৰ মৃতদেহ। আৰু এইগৰাকী বিজেপি নেতাৰ মৃতদেহ উদ্ধাৰক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ চৰাইদেউ। আৰু ঘৰখনত থোকাকল পৰিৱেশে বিৰাজ কৰিছে, কান্দোনত ভাগি পৰিছে। আমি কিছু দৃশ্যাংশ দেখাইছোঁ। এগৰাকী বিজেপি নেতা কাৰ্তিক ওৰাং আৰু তেখেতৰ মৃতদেহ উদ্ধাৰ হৈছে। আৰু পৰিয়াল তথা যুৱ মৰ্চাই অভিযোগ উত্থাপন কৰিছে যে তেখেতক পৰিকল্পিতভাৱে কোনো লোকে হত্যা কৰিছে। কিয়নো তেখেতৰ শৰীৰত দেখিবলৈ পোৱা গৈছে আঘাতৰ চিন স্পষ্ট হোৱাৰ পাছতেই পৰিয়াল তথা স্থানীয় লোকৰ সন্দেহ যে এইগৰাকী কাৰ্তিক ওৰাঙক, বিজেপি নেতাগৰাকীক কোনো লোকে পৰিকল্পিতভাৱে হত্যা কৰিছে। আৰু নিমাওমাও পৰিৱেশে বিৰাজ কৰিছে। কিছু দৃশ্যাংশ দেখাইছোঁ আমি, উইথ এম্বিয়েন্স দৃশ্যাংশ দেখুৱাম যে কাৰ্তিক ওৰাঙৰ বাসগৃহত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। প্ৰশ্ন উত্থাপন কৰিছে, বিভিন্নজনে বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে যে কেন্দ্ৰত বিজেপি, ৰাজ্যত বিজেপি, আৰু সেই নিজ চৰকাৰ থকাৰ পাছতো নিজৰ দলীয় নেতাকৰ্মী এতিয়া সুৰক্ষিত নহয়, তেনেহ'লে আন ৰাইজ, সাধাৰণ নাগৰিক কেনেদৰে সুৰক্ষিত হ'ব সেই প্ৰশ্ন উত্থাপন হৈছে। লগতে নিজৰে নেতাকৰ্মী, এগৰাকী বিজেপি নেতাৰ হত্যা হৈছে বুলি সন্দেহ কৰা হৈছে। গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়াল তথা অন্য লোকে যে তেখেতক পৰিকল্পিতভাৱে হত্যা কৰা হৈছে। কাৰ্তিক ওৰাঙৰ মৃতদেহ উদ্ধাৰক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ চৰাইদেউ। আৰু চৰাইদেউত বিজেপি নেতাৰ মৃতদেহ উদ্ধাৰ আৰু বিজেপি নেতা কাৰ্তিক ওৰাঙৰ মৃতদেহ উদ্ধাৰক লৈ, ৰহস্যজনক মৃতদেহ উদ্ধাৰক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। কিন্তু এই সমগ্ৰ ঘটনাটোৰ মূল কাৰণ কি, কিয় সংঘটিত হ'ল, বা তেখেতক কোনো লোকে হত্যা কৰিলে নেকি, এই মৃতদেহ উদ্ধাৰৰ ঘটনাৰ আঁৰত কি জড়িত হৈ আছে সেই প্ৰশ্ন বা সেই ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। আমি কিছু দৃশ্যাংশ দেখাইছোঁ। সমান্তৰালভাৱে মন্তব্যও আছে, পৰিয়ালৰ দৃশ্যাংশ দেখুৱাম, লগতে মন্তব্য আছে, আমি মন্তব্য আগবঢ়াৰ চেষ্টা কৰিম। আজি আপোনালোকে দেখা পাইছে, ইয়াতে অসম চাহ জনজাতি ছাত্ৰ সন্থা সাপেকাঠি শাখাৰ প্ৰাক্তন এজন কৰ্মী, আমাৰ জনগোষ্ঠীৰ এজন উদীয়মান কৰ্মী আছিলে, আৰু তেখেত বৰ্তমান বিজেপিৰ কৰ্মী। তেখেতৰ ইতিমধ্যে মৃতদেহ উদ্ধাৰ হৈছে বুলি আমি গম পাইছোঁ। আৰু যি দেখিছোঁ ঘটনা প্ৰবাহ, ই এটা পৰিকল্পিত হত্যাকাণ্ড, যাৰ কাৰণে আমি অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা খুব মানে জিলা প্ৰশাসনক, আৰক্ষী প্ৰশাসনক এটা ক্ষীপ্ৰ তদন্ত কৰি দোষীক উপযুক্ত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি আৰ্টছাৰ মঞ্চৰ পৰা দাবী জনাইছোঁ। আমিও বৰ্তমান এটা সন্দেহৰ অৱস্থিতিত আছোঁ, সন্দেহ প্ৰকাশ কৰিছোঁ। কাৰ্তিক ওৰাং বিজেপি দলৰ এজন জ্যেষ্ঠ নেতা, তেওঁ প্ৰাক্তন মণ্ডল বিজেপি চাহ মৰ্চাৰ সভাপতি, প্ৰাক্তন আটছা লিডাৰ। তেখেতে এই অঞ্চলৰ এজন বিশিষ্ট সমাজসেৱক, সমাজকৰ্মী। প্রতিটো ক্ষেত্ৰত উত্তৰপুতভাৱে ৰাইজৰ লগত জড়িত থকা এজন ৰাইজৰ ব্যক্তি তেখেতৰ আজিৰ এই যিটো ঘটনা এই ঘটনাটোৱে আমি সন্দেহ প্ৰকাশ কৰিছোঁ। আমি এতিয়া স্পৰ্টত আহিলোঁ যে তেখেতৰ গোটেই শৰীৰত মানে তেখেতৰ মূৰত তেজ ওলাইছে, তেখেতৰ ডিঙিত আঘাতৰ চিন আছে, তেখেতৰ মানে গোটেই যদি আমি যদি মৃতদেহটো যদি চাওঁ এয়া কোনো মানে মৃত্যু নহয়, এয়া যেন পৰিকল্পিত যেন এক হত্যা তাৰ উমান পোৱা গৈছে তেখেতৰ এই তেখেতৰ মৃতদেহটো দেখি পিনে। গতিকেলৈ আমি ইয়াৰ গভীৰ গভীৰ দুখ প্ৰকাশ কৰিছোঁ। আমি প্ৰশাসন আমি সকলোকে আমি অনুৰোধ জনাইছোঁ ইয়াৰ উচিত তদন্ত হ'ব লাগে। আমি মেজিষ্ট্ৰেটেই হওক, স্থানীয় আৰক্ষীৰ পৰা আদি কৰি ইয়াত স্থানীয় ৰাইজেও সহযোগ কৰক। এজন সমাজৰ কাম কৰা ব্যক্তি আমাৰ মাজৰ পৰা হেৰাই গ'ল, ইয়াৰ উচিত তদন্ত হওক। আমি আশা ৰাখিছোঁ ইয়াৰ উচিত শাস্তি পাব, দোষীয়ে পাব লাগে। আৰু আমি সন্দেহ প্ৰকাশ কৰিছোঁ যে এই যেন এক পৰিকল্পিত যেন এক হত্যা। আৰু আমি সেই মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিলোঁ। এনেদৰে এতিয়া বিজেপিৰ চৰাইদেউ জিলা চাহ মৰ্চাৰ সম্পাদক কাৰ্তিক ওৰাঙৰ মৃতদেহ উদ্ধাৰ হৈছে। বিজেপি নেতাৰ মৃতদেহ উদ্ধাৰ ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। বিজেপি নেতা কাৰ্তিক ওৰাঙক হত্যা কৰাৰ সন্দেহ কৰিছে এতিয়া দলীয় কৰ্মীৰ লগতে সমান্তৰালভাৱে পৰিয়ালৰ লোকে। আৰু পৰিয়ালত এতিয়া এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ। পৰিয়াল তথা বিজেপি যুৱ মৰ্চাৰ অভিযোগ যে এয়া এক পৰিকল্পিত হত্যাকাণ্ড। আৰু সোমবাৰৰ নিশা 9 বজাৰ পৰা নিৰুদ্দেশ হৈ আছিল বা সন্ধানহীন হৈ আছিল এইগৰাকী কাৰ্তিক ওৰাং। আৰু কাৰ্তিক ওৰাঙৰ বাসগৃহত এতিয়া শোকাকুল পৰিৱেশ। আৰু আজি পুৱাৰ ভাগত তেখেতৰ মৃতদেহ উদ্ধাৰ হয়। আৰু মৃতদেহ উদ্ধাৰ হোৱাৰ পাছতেই ৰহস্যজনকভাৱে ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে, ৰহস্য ঘন সৃষ্টি হৈছে, কিয়নো এইগৰাকী বিজেপি নেতাক কোনো লোকে পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়াল তথা বিজেপিৰ যুৱ মৰ্চাই। আৰু প্ৰশ্ন উত্থাপন হৈছে যে বিজেপি চৰকাৰ থকাৰ পাছতো এনেদৰে এতিয়া এগৰাকী বিজেপি নেতা সুৰক্ষিত নহয়, তেনেহ'লে সাধাৰণ নাগৰিক কেনেদৰে সুৰক্ষিত হ'ব? বিজেপি নেতাক কোনো লোকে পৰিকল্পিতভাৱে হত্যা কৰিব পাৰে এইখন অসমতে, তেনেহ'লে সাধাৰণ নাগৰিক কিমান সুৰক্ষিত সেই প্ৰশ্ন এতিয়া সৰ্বত্ৰে উত্থাপন হৈছে। বিজেপিৰ চৰাইদেউ জিলাৰ চাহ মৰ্চা সম্পাদক কাৰ্তিক ওৰাঙৰ মৃতদেহ উদ্ধাৰ হৈছে। আৰু তেখেতৰ শৰীৰত দেখিবলৈ পোৱা গৈছে কেইবাটাও চিন স্পষ্ট হৈছে, আঘাতৰ চিন স্পষ্ট হৈছে। বালিজান নৈ পাৰত তেখেতৰ মৃতদেহ উদ্ধাৰ হয়। নিথৰ দেহ উদ্ধাৰ হোৱাৰ পাছতেই এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। পুনৰবাৰ আমি মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম। দেখা পাইছে ইয়াতে অসম চাহ জনজাতি ছাত্ৰ সন্থা সাপেকাঠি শাখাৰ প্ৰাক্তন এজন কৰ্মী, আমাৰ জনগোষ্ঠীৰ এজন উদীয়মান কৰ্মী আছিলে আৰু তেখেত বৰ্তমান বিজেপিৰ কৰ্মী। তেখেতৰ ইতিমধ্যে মৃতদেহ উদ্ধাৰ হৈছে বুলি আমি গম পাইছোঁ। আৰু যি দেখিছোঁ ঘটনা প্ৰবাহ ই এটা পৰিকল্পিত হত্যাকাণ্ড, যাৰ কাৰণে আমি অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা খুব মানে জিলা প্ৰশাসনক, আৰক্ষী প্ৰশাসনক এটা ক্ষীপ্ৰ তদন্ত কৰি দোষীক উপযুক্ত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি আৰ্টছাৰ মঞ্চৰ পৰা দাবী জনাইছোঁ। আমিও বৰ্তমান এটা সন্দেহৰ অৱস্থিতিত আছোঁ, সন্দেহ প্ৰকাশ কৰিছোঁ। কাৰ্তিক ওৰাং বিজেপি দলৰ এজন জ্যেষ্ঠ নেতা, তেওঁ প্ৰাক্তন মণ্ডল বিজেপি চাহ মৰ্চাৰ সভাপতি, প্ৰাক্তন আটছা লিডাৰ। তেখেতে এই অঞ্চলৰ এজন বিশিষ্ট সমাজসেৱক, সমাজকৰ্মী, প্ৰতিটো ক্ষেত্ৰত ওতঃপ্ৰোতভাৱে ৰাইজৰ লগত জড়িত থকা এজন ৰাইজৰ ব্যক্তি। তেখেতৰ আজিৰ এই যিটো ঘটনা এই ঘটনাটোৱে আমি সন্দেহ প্ৰকাশ কৰিছোঁ। আমি এতিয়া স্পৰ্টত আহিলোঁ যে তেখেতৰ গোটেই শৰীৰত মানে তেখেতৰ মূৰত তেজ ওলাইছে, তেখেতৰ ডিঙিত আঘাতৰ চিন আছে, তেখেতৰ মানে গোটেই যদি আমি যদি মৃতদেহটো যদি চাওঁ এয়া কোনো মানে মৃত্যু নহয়, এয়া যেন পৰিকল্পিত যেন এক হত্যা তাৰ উমান পোৱা গৈছে তেখেতৰ মৃতদেহটো দেখি পিনে। গতিকেলৈ আমি ইয়াৰ গভীৰ গভীৰ দুখ প্ৰকাশ কৰিছোঁ। আমি প্ৰশাসন আমি সকলোকে আমি অনুৰোধ জনাইছোঁ ইয়াৰ উচিত তদন্ত হ'ব লাগে। আমি মেজিষ্ট্ৰেটেই হওক, স্থানীয় আৰক্ষীৰ পৰা আদি কৰি ইয়াত স্থানীয় ৰাইজেও সহযোগ কৰক। এজন সমাজৰ কাম কৰা ব্যক্তি আমাৰ মাজৰ পৰা হেৰাই গ'ল, ইয়াৰ উচিত তদন্ত হওক। আমি আশা ৰাখিছোঁ ইয়াৰ উচিত শাস্তি পাব, দোষীয়ে পাব লাগে। আৰু আমি সন্দেহ প্ৰকাশ কৰিছোঁ যে এই যেন এক পৰিকল্পিত যেন এক হত্যা।